सो हेलो एवरीवन, वेलकम टू उत्पल केमिस्ट्री। आज तुम लोग जी थर्मोडायनेमिक्स पार्टर मैं एसाइनमेंट वन कराइछिलो, तार पिछत आज एसाइनमेंट टू कराम, जो मैं तुम लोग थार्टीन क्वेश्चन लैसो। थार्टीन क्वेश्चन डिस्कस कर तुम लोग बोधय अलमोस्ट जिमानखिनि पारो मैं बुझाबो ट्राई करिम, माने तेनेका क्वेश्चन रिलेटेड एक्सपेक्टेड क्वेश्चन तेनेका अहार चांस थाके। सो तेनेका धरनर क्वेश्चन मैं बुझाबो ट्राई करिम आरो सो भिडिओ तो हेखलके साइ थाकिबा तुम लोग, हयतो तुम लोग कारणे आरो तुम लोग जदि नतुनके आइसा ए चेनेल तो पाइले तुम लोग तुम लोग फ्रेंड एटलिस्ट एटा बा दुटा फ्रेंड शेयर करिबा। ओके सो भिडिओ आमी आरम्भ करू। सो प्रथम क्वेश्चन कि दिसे, फॉर एन आइडियल गैस आइसोकोरिक टेम्परेचर बेस्ड प्रेसर चेंज कोएफिशिएंट इज इक्वल टू। इदा एटु क्वेश्चनर जदि एक्जेक्टली तुम लोग पॉइंट बुझिबो जा, एटु क्वेश्चनत तुम लोग आमा कि उदिसे इंटरनल प्रेसर माने आमा ए वस्तु तो उदिसे गामा तो उदिसे, ठीक है, आमा कि उदिसे आइसोकोरिक टेम्परेचर बेस्ड प्रेसर चेंज कोएफिशिएंट तुम उदिसे, ठीक है, आमा दैट मीन्स आमा कि उदिसे प्रेसर चेंज माने ए वस्तु तो बुझि लबा दे, डेल्टा पी बाय डेल्टा टी एट कन्स्टेंट भि, ए वस्तु तो उदिसे, ठीक है, ए वस्तु तो आमा उदिसे एक्जेक्टली, किन्तु तार कारणे आमी रिलेशन जानिब लागिब। प्रथम वस्तु होल गामा इज इक्वल टू वन बाय पी, वन बाय पी बाय डेल्टा टी भि, ठीक है, आमी एटु जानो। नाउ जदि साबो जोआ आमार कारणे पी कि आसिले आइडियल गैस बुली कइसे पी भि इज इक्वल टू आर टी, और वी कैन से पी इज इक्वल टू आर टी बाय भि। सो इयारपरा जदि चेंज इन प्रेसर विथ रेस्पेक्ट टू टेम्परेचर एट कन्स्टेंट भल्यूम ऊलाबो जोआ तेतिया कि पाबा आर बाय भि। सो वन बाय पी इन्टु आर बाय भि जदि करा पी भि बाय, इयारे सोआ एतु रिलेशनर परा आरो एटा रिलेशन बनाबो पारि पी भि बाय आर इज इक्वल टू टी, माने एतु बस्तु हबो पी भि बाय आर इज इक्वल टू टी, आमार इयाते कि आसे आर बाय पी भि, सो इट शुड बी इक्वल टू वन बाय टी, माने आमार कारणे वन एन्सार टू कि पाम आमी वन बाय टी पाम। सो अपशन कोनटो करेक्ट हबो तुम लोगर, अपशन ए टू तुम लोगर कारणे करेक्ट हबो, ठीक आसे, बुझि पाइसा। नेक्स्ट क्वेश्चन तो चाहूँ आमी, डेल्टा एस बाय डेल्टा भि इज इक्वल टू, इदिया डेल्टा एस बाय डेल्टा भि इज इक्वल टू जदि साबो जोआ तुम लोग कि पाय, आमी हेना हम मैं प्रथम इयारे थर्मोडायनेमिक्स जितु प्रथम रिले भिडिओ तो बनाइछिलु तात मैं एटा बस्तु कइछिलु, माने मैक्सवेल रिलेशन जितु तुम लोग स्क्वेयर और बक्सर रिलेशन बनाइछिलु तात एटा बस्तु कइछिलु डेल्टा, एटु बस्तु मन राखिबा डेल्टा एस बाय डेल्टा भि टी इज इक्वल टू डेल्टा एस बाय डेल्टा भि एस डेल्टा भि बाय एट कन्स्टेंट टेम्परेचर इज इक्वल टू कि होय तुम लोग डेल्टा पी बाय डेल्टा टी भि, आमा कारणे कि पालू डेल्टा पी बाय डेल्टा टी भि, ठीक है। नाउ आमी एकु इतिया ए क्वेश्चन तो आमी कोनो धरण पावा नै, एकु पावा नै, बिचारि पावा नै, कोरबरा कि करिम आमी क्वेश्चन तो साउ इतिया कि करिब लागिब। आमार एना सोआ क्वेश्चन तो आमा कि दिया आसे, एतु क्वेश्चन तो अल्फा बि दिया आसे, अल्फा बिटा दिया आसे, अल्फा स्क्वायर बाय बिटा दिया आसे, अल्फा बिटा गामा आरो अल्फा बाय बिटा दिया आसे। नाउ ए रिलेशन तो किबाके आमी अल्फा बिटा इंट्रोड्यूस करिब पारु नेकि आमी हेतु साबो लागिब, ठीक आसे। सो अल्फा माने कि आसिले आमार अल्फा इज इक्वल टू वन बाय भि डेल्टा टी एट कि आसिले कन्स्टेंट प्रेसर, देन बीटा इज इक्वल टू कि आसिले माइनास वन बाय भि देन डेल्टा भि बाय डेल्टा पी टी, बुझि पाइसा ए दुटा बस्तु आमी गम पाइछो। नेक्स्ट आमी जदि साबो जाओ अल्फा बाय बीटा, अल्फा बाय बीटा माने कि हबो अल्फा बाय बीटा छुआ एटा बस्तु मन जदि छुआ वन बाय तुम लोग कि आसे एटु वन बाय भि डेल्टा टी पी वन बाय भि डेल्टा भि बाय डेल्टा पी टी। सो आमार कारणे अल्फा तो ऊपर थाकिबो, एखिनि जाना तुम लोग केलकुलेट करिब जानिले डेल्टा भि बाय डेल्टा टी पी इन्टु कि हबो डेल्टा पी
by delta t. এটো কি হব delta p by delta এটো v দে delta p by delta v এটো উল্টি যাব না রিভার্স হব না আমি ডিরাই মানে ডিভিশন কৰিছো না এটো হব সো ইয়ারে delta v ক্যানসেল আউট গল আমাৰ গানে কি থাকিব এটা মাইনাস আহিব আমাৰ গানে এটা মাইনাস আহিব সো আমি এটা বস্তু গম পাম মাইনাস delta p by delta t কি হব মাইনাস delta p by delta t আমি এটো এখিনি লাগে নকৰো আমি ঠিক আছে আমি এখিনি নকৰো ইয়াতে এটা গণ্ডগোল কৰিছো মই এখিনি নকৰো ঠিক আছে সোৱা বস্তুটো আমি কি কৰো প্ৰথমতে আলফা বাই বিটা উলাই লৈছো ঠিক আছে আলফা বাই বিটা আমি এইমাত্ৰ উলালো কাটাকাটি কৰিব নালাগিছিল মই কাটাকাটি কৰোতে গণ্ডগোল কৰিলো ডেল্টা ভি বাই ডেল্টা টি পি কাটাকাটি কৰিব নোৱাৰো কাৰণ কি এটা ভলিউম প্ৰেছাৰত আছে এটা ভলিউম টেম্পাৰেচাৰত আছে ন সো এখানে কাটাকাটি কৰিব নোৱাৰো আৰু এটা হ'ব ডেল্টা p by delta v at t agot ki hebo minus sign thik ache agot minus sign now ami je tu relation janu cyclic relation delta p by delta v t into delta v by delta t ki asile p into delta t by delta p at v is equal to ki asile minus 1 asile thik ache আমি এখানে চাই আছো নাও আমি ইয়াতে কি পাইছো ডেল্টা ভি বাই ডেল্টা টি ইনটু ডেল্টা পি বাই ডেল্টা ভি টি পাইছো সো আমি এইটো বস্তু আৰু এইটো বস্তু আমাৰ এইটো এই দুটা বস্তু আছে আমাৰ ওচৰ সো এই দুটা বস্তু মানে আমি কি পালো এইমাত্ৰ এই দুটা বস্তু মানে আমি কি পাইছো কি পালো এইমাত্ৰ কি পাইছিলো চাই লোৱা তোমালোকৰ এখিনি মই ডাইৰেক্টলি কৰো ডেল্টা পি বাই ডেল্টা টি এইখিনি বস্তু মানে তোমালোকৰ কি হব মই ডাইৰেক্টলি কৈ দিওঁ ডেল্টা পি বাই ডেল্টা ভি টি দেন ডেল্টা ভি বাই ডেল্টা টি পি এইটো কি হব তোমালোকৰ মাইনাস ডেল্টা পি বাই ডেল্টা টি ভি এইটো কুৱেশ্যনৰ পৰা বনাইছো দেই এইটো ইকুৱেশ্যনৰ পৰা বনাইছো আমি ঠিক আছে এইখিনিকে পালো নেক্সট এতিয়া কি কৰিবা তোমালোকে কোয়েশ্চনটো অলপমান তোমালোকৰ ডিৰাইভেশ্যনটো অলপমান গণ্ডগোল আছে নে মই সেইকাৰণে কৰাই আছো মানে যাতে তোমালোকে বুজি পোৱা সেইকাৰণে কৰাব গৈছো ডেল্টা পি বাই ডেল্টা ভি টি আমি এই দুটা বস্তু যিহেতু আমাৰ ওচৰত আছিলে একেলগে আছে সো এই দুটা বস্তু আমি একেলগে ৰাখিছো আৰু সিটো বস্তু আমি সিটো বুজাই লৈ গৈছো নাও আমাৰ ওচৰত কি আছে তোমালোকৰ এইটো বস্তু মানে আমি কি পালো এতিয়া এইটো বস্তু মানে আমি কি পালো ডেল্টা পি বাই ডেল্টা টি ভি ইজিকেল টু এইটো কি আছিলে এইমাত্র পালো ডেল্টা ভি বাই ডেল্টা টি পি ইনটু ডেল্টা পি বাই ডেল্টা ভি টি এট কনস্ট্যান্ট টেম্পারেচার তোমালোকৰ কি কি তোমালোকৰ কাৰণে কি আছিলে আলফা বাই বিটা আছিলে এই মাইনাস তুমি ইটো হলে লৈ যাও সো মাইনাস এ মাইনাস কি হব তোমালোকৰ কাৰণে প্লাস আহিব আলফা বাই বিটা আহিব ঠিক আছে সো আমি কি পালো এইমাত্র কি পড়িছো ডেল্টা এস বাই ডেল্টা ভি টি ইজ ইকুয়াল টু ডেল্টা পি বাই ডেল্টা টি ভি ইজ ইকুয়াল টু কি হব আলফা বাই বিটা হব ঠিক আছে সো তোমালোকৰ কাৰণে কোনটো অপশন আহিব এইটো বস্তু সো তোমালোকে ইমানখিনি ডিৰাইভেশ্যন মনত কৰিব নালাগে ডাইৰেক্টলি মনত ৰাখিবা ডেল্টা এস বাই ডেল্টা ভি টি ইজ ইকুয়াল টু আলফা বাই বিটা আৰু তোমালোকৰ কাৰণে স্পেচিয়েলি মনত ৰাখিবলগীয়া বস্তুটো হল আলফা কি হয় আৰু বিটা কি হয় ঠিক আছে আৰু গামাটোতো অলপ আগতে পঢ়িলো আমি এইটো এইবিলাক ৰিলেচনেই আহিব ঠিক আছে এনেকুৱা কুৱেশ্যনে আহিব প্ৰথম ইনিচিয়েল ষ্টেজত ঠিক আছে এনেকুৱা কুৱেশ্যনে ইনিচিয়েল ষ্টেজত প্ৰেক্টিচ কৰিব লাগে ঠিক আছে নেক্সট কুৱেশ্যনটো চোৱা নেক্সট কুৱেশ্যন দিছে হুইচ অফ দা ফলোয়িং ৰিলেচন ইজ কাৰেক্ট আমাৰ কোনটো ৰিলেচন ইয়াৰে কাৰেক্ট হয় মানে চিপি মাইনাছ চিভিৰ আমাৰ কাৰণে কি ওলাব দিছে ৰিলেচন ওলাব দিছে আমাৰ কাৰণে এইটো ৰিলেচন ওলাব দিছে সো চিপি মাইনাছ চিভিৰ যদি ৰিলেচন ওলাব যোৱা আমি জানো সিপি মানে সিভি মানে হল টি ডেল্টা পি বাই ডেল্টা টি সরি সিপি মাইনাস সিভি টি ইন্টু তোমালোকৰ কাৰণে কি হব ডেল্টা পি বাই ডেল্টা ভি টি ইন্টু ডেল্টা ভি বাই ডেল্টা টি পি স্কুয়ার এইটো ৰিলেচন তোমালোকে বোধহয় জানা সো আলফা মানে কি আছিলে আমাৰ কাৰণে অলপ আগতে পঢ়িছিলো ওৱান বাই ভি বাই ডেল্টা টি পি আৰু নাও গামা
गामा माने कि आसिल आमि एमात्र पढ़िलु 1 बाय भि कि आसिल तोमालोकर डेल भि बाय डेल पि टि ठीक आसे आमि एखि लगे गम पाइछो सो नाउ जदि साबो जुआ आरो आमि दिया एटा काम करू सीपी माइनास सीभि सोआ डेल्टा पि बाय डेल्टा भि कोड आसे वेट 1 मिनिट सो आमि सोआ इयाते कि पालु सॉरी दे ता कने सो आमी यारे की पालो दे सीपी माइनस सीबी आमार कने सीपी माइनस सीबी रिलेशन की आसिले टी डेल्टा पी डेल्टा वी टी इनटू डेल्टा वी बाय डेल्टा टी पी होल स्क्वायर ठीक আছে सो याते सोआ डेल्टा पी बाय जदि डेल्टा वी तुमलके बनाबो जुआ ठीक আছে डेल्टा एते एटा वस्तु सोआ डेल्टा वी बाय डेल्टा टी पी डेल्टा वी बाय डेल्टा टी पी माने की पाबा तुमलके अल्फा भी पावा ठीक আছে डेल्टा डेल्टा भी बाय डेल्टा टी माने माने आमी इतु रिलेशनर परा आमी इतु बनालु नेक्स्ट ए रिलेशन दु परा जदि आमी साबो जाऊ ए रिलेशन दु परा की पावा तुमलोके सोआ ए रिलेशन दु आमा के लागे डेल्टा पी बाय डेल्टा भी रिलेशन लागे सो उल्टा जदि दिया डेल्टा पी बाय डेल्टा भी म शॉर्ट के करिसु डेल्टा पी बाय डेल्टा भी टी इज इक्वल टू माइनस 1 बाय बीटा भी पावा ठीक আছে सो टी इनटू एटू की बाबा तुमलके माइनस 1 बाय बीटा भी इनटू तुमलकर अल्फा भी होल स्क्वायर सो अल्फा स्क्वायर থাকি যাব এটা ভি লগত এটা ভি ক্যান্সেল হৈ যাব अल्फा স্কোয়ার টি इनटू তলত কি হইব বিটা কিন্তু আগত কি এটা থাকিব माइनस सी থাকিব माने माइनस अल्फा स्क्वायर टी बीटा अल्फा स्क्वायर टी कोण गुण क्वेश्चन आइबो कोण गुण डबल करलो अल्फा स्क्वायर इयाते आरोटा वस्तु থাকিব अल्फा स्क्वायर भी टी থাকিব ঠিক আছে सो इयाते सो तुमलोगर सीपी माने कि आसिले आमार कारणे कि लिखिसिलो मा सीपी माने टी डेल्टा भी बाय डेल्टा पी बाय डेल्टा भी टी आरो डेल्टा भी बाय याते ए याते एता तुमालोर की हेबो माइनस सी नै हेबो दे ठीक আছে सो तुमालोर अल्टिमेटली ए क्वेश्चन तोर आन्सर तो की हेबो तुमालोर पॉजिटिव हेबो माजते गंडगोल लगिस मोर ठीक আছে आरो माने लैपटॉप तु दिदा दिले ए कारणे ठीक আছে सो एटु क्वेश्चन होइगो नेक्स्ट वा साइन नंबर क्वेश्चन तो जूल थॉमसन एक्सपेरिमेंट इज एन एग्जांपल ऑफ व्हिच ऑफ द फॉलोइंग प्रोसेस जूल थॉमसन एक्सपेरिमेंट तो तुमालोर की हर प्रोसेस हो जूल थॉमसन एक्सपेरिमेंट तो जदि साबो जुआ तुमालोर की होय प्रथम कथा हो जूल थॉमसन प्रोसेस तो हो तुमालोर इयाते की जीरो থাকে dh इक्वल टू 0 होय dh इक्वल टू 0 आरो लगते तुमालोर जितु आरो एतु की प्रोसेस होय एडायबेटिक प्रोसेस होय जूल थॉमसन प्रोसेस तो आइसो एन्थाल्पी प्रोसेस आरो लगते एतु जेतु 0 सो एतु की होबो एडायबेटिक प्रोसेस होबो सो ऑप्शन नंबर कोनतु होबो 2 एंड 3 ठीक আছে सो नेक्स्ट एट क्रिटिकल टेंपरेचर हीट ऑफ वेपराइजेशन एट क्रिटिकल टेंपरेचर हीट ऑफ वेपराइजेशन इज 0 हीट ऑफ वेपराइजेशन इज इक्वल टू की होबो तुमालकर 0 माने टीसी एट क्रिटिकल टेंपरेचर हीट ऑफ वेपराइजेशन जितु থাকে हेतु तुमालक हडाय कने 0 है ठीक আছে द वैल्यू ऑफ आइसोथर्मल कंप्रेसिबिलिटी फैक्टर एट क्रिटिकल पॉइंट ঠিক আছে আমাক কি উদিছে আইসোথার্মাল কম্প্রেসিবিলিটি ফ্যাক্টরৰ কি উদিছে ক্রিটিক্যাল পয়েন্টত তার রিলেশনটো কি হ'ব হেতু উদিছে এটা আইসোথার্মাল কম্প্রেসিবিলিটি ফ্যাক্টরৰ রিলেশনটো কি আইসোথার্মাল কম্প্রেসিবিলিটি ফ্যাক্টর আমি যদি kt হিচাপে দিনত কৰো ইয়া কি কলি কয় মাইনাস 1 বাই v এটো তোমালোকৰ বিটা ডেল্টা v বাই ডেল্টা p এট কনস্ট্যান্ট টেম্পারেচার সো এট ক্রিটিক্যাল টেম্পারেচার যদি ক্রিটিক্যাল টেম্পারেচার ছাবো যোয়া ক্রিটিক্যাল টেম্পারেচার তোমালোকৰ কাৰণে কি হ'ব ক্রিটিক্যাল টেম্পারেচার ডেল্টা পি বাই ডেল্টা ভি টি এট ক্রিটিক্যাল টেম্পারেচার এই যেটো আইসোথার্ম আছে এই আইসোথার্মৰ ভ্যালুটো কি হয় তোমালোকৰ 0 হয় এটোৰ ভ্যালুটো 0 হয় ঠিক আছে ক্রিটিক্যাল টেম্পারেচার তোমালোকৰ কি হয় ডেল্টা পি বাই ডেল্টা ভি যেটো আইসোথার্ম হ'ব এই আইসোথার্মটো হৰাই কাৰণে 0 হয় সো দাস মই লিখিলো Thus, at T is equal to TC, माने critical temperature, KT become, क्यों हो?
এইটো যেহেতু জিরো হব আমার কাছে আছে ডেল্টা ভি বাই ডেল্টা পি আমার ইয়াতে আমি কি পাইছো ডেল্টা পি বাই ডেল্টা ভি জিরো পাইছো সো ইয়া কারণে কি হব ওয়ান বাই জিরো হব ওয়ান বাই জিরো ভ্যালুটো কি হব ইনফিনিট হব সো কে টি বিকাম কি আহিব তোমালোকর কারণে রিলেশনটো কে টি বিকাম ইনফাইনাইট সো অপশন নম্বর কোনটো হব অপশন নম্বর বি হব ঠিক আছে নেক্সট কোয়েশ্চনটো চোৱা এ গ্যাস এক্সপান্ড ফ্রম এ ভলিউম অফ থ্রি ডেসিমিটার কিউব টু 5 ডেসিমিটার কিউব মানে ভলিউম সেন্স দিয়া আছে এগেইনস্ট এ কনস্ট্যান্ট এক্সটার্নাল প্রেসার অফ 3 এটিএম কনস্ট্যান্ট এক্সটার্নাল প্রেসার কি মান দিয়া আছে তোমালোক 3 এটিএম দা ওয়ার্ক ডান ডিউরিং দা এক্সপানশন ইজ ইউজ টু হিট 10 এমএল অফ ওয়াটার অফ টেম্পারেচার 290 কেলভিন ওকে ক্যালকুলেট দা ফাইনাল টেম্পারেচার অফ ওয়াটার মানে তোমালোক ওয়াটার অফ টেম্পারেচার আছিল 290 কেলভিন তা কি কৰিছো আমি এই যিখিনি ওয়ার্ক ডান কৰিছো হে ওয়ার্ক ডান তা আমি কি কৰিছো হিট কৰিছো হিট কৰাৰ পিছত তার ফাইনাল টেম্পারেচার কিমান হব আমাক হেতু উলিছে প্রথমতে এটা কাম কৰিলো ইয়াৰে ওয়ার্ক ডান টু উলাইলো ওয়ার্ক ডান w = p del v সো তোমালোকৰ p del v মানে হল p v2 v1 সো p তোমালোকৰ কিমান আছে 3 আৰু ভলিউম আছে তোমালোকৰ 5 3 মানে 6 লিটার আৰু ডেসিমিটার কিব তো লিটারে হব সো লিটার এটিএম সো লিটার এটিএম বলি গলে তোমালোকৰ কিমান হব এটো যদি তোমালোকে জুল লৈকে লৈ যোৱা 607 পয়েন্ট লিটার এটিএম জানা তোমালোকে কিমান জুল 607.8 জুল আহিব ঠিক আছে সো নাও দিছে দা এই ওয়ার্ক টু এই ওয়ার্ক ডান যেটো পালো ন এই ওয়ার্ক ডান তুমি আমি কি কৰিছো হেই 10 এমএল পানীক আমি কি কৰিছো হিট কৰিব ট্রাই কৰিছো ঠিক আছে কোয়েশ্চন দেখো 10 এমএল পানীক আমি কিমান টেম্পারেচাৰত আছিল 10 এমএল পানীটো 290 কেলভিনত আছিল তাক আমি হিট কৰিব ট্রাই কৰিছো সো প্রথম এটা বস্তু হল তোমালোকৰ মোল আমাক কি দিয়া আছে ওয়াটারৰ হিট ক্যাপাসিটি কিমান দিয়া আছে স্পেসিফিক হিট 4.184 ঠিক আছে আমার 4.184 দিয়া আছে যদিও এটো কি হয় দিয়া আছে তোমালোকে এটো কি হয় দিয়া আছে জুল পার গ্রাম পার কেলভিনত দিয়া আছে প্রথমতে আমি তাক কি কৰো মোলৰ লৈকে লৈ যাও সো কি কৰো প্রথমতে মোলাৰ হিট ক্যাপাসিটি লিখি যাবা দে মোলার হিট ক্যাপাসিটি অফ ওয়াটার সো মোলার হিট ক্যাপাসিটি অফ ওয়াটার যদি সাব যোৱা আমাক কিমান দিয়া আছে 4.184 ইনটু কিমান আহিব 18 গ্রাম পার মোল সো মোল আহি গল সো এটো কিমান পাবা তোমালোকে যদি ক্যালকুলেট কৰিছো 75.312 জুল পার কেলভিন পার কি পাবা তোমালোকে মোল জুল পার কেলভিন পার মোল সো নাও নাও আমি ডাইরেক্টলি আরামসে কই দিব পারিম কিউ কিউ ইজ ইকুয়াল টু এম এস টি এমএসটি সো আমার কানে কিউ কিমান আছে যেটো ওয়ার্ক ডান হেতু কিউ 607.8 তাছত এম তো কিমান আছে 10 এমএল কারণ ডেনসিটি 1 হয় এম স্পেসিফিক হিট কিমান 75.312 টেম্পারেচার কিমান পাবা টেম্পারেচার টি ইজ ইকুয়াল টু কিমান পাবা তোমালোকে এটো যদি সাব যোৱা 0.81 ডিগ্রি মানে আমি কি ভাবিছো টেম্পারেচারটো যদি ক্যালকুলেট কৰি চোৱা 0.81 ডিগ্রি পাবা ইয়াতে চোৱা তোমালোক কোনো ধৰণৰ হেয়া দিয়া নাই ডাইৰেক্টলি ডিগ্রি দিয়া আছে ওকে 0.81 কি হ'ব তোমালোকৰ ডিগ্রি দিব দেই ঠিক আছে এটো কৈ চালে গম পাবা তোমালোকে কি হ'ব ডাইৰেক্টলি মই ডিগ্রি লিখিছো 0.81 ডিগ্রি দিব নেক্সট ওয়া ক্যালকুলেট দা এনথালপি চেঞ্জ অন ফ্রিজিং অফ 1.0 মোল অফ ওয়াটার 1.0 মল অফ ওয়াটার এট 10 ডিগ্রি সেলসিয়াস টু আইস এট মাইনাস 10 ডিগ্রি সেলসিয়াস মানে আমি ওয়াটার টু 10 ডিগ্রি সেলসিয়াসত আসিলে তারপর আমি কিমান লৈকে নিছো মাইনাস 10 ডিগ্রি সেলসিয়াস লৈকে নিছো ইয়াতে তোমার এনথালপি চেঞ্জ তো আমা কুদিছে ঠিক আছে আমি এনথালপি চেঞ্জ তো কুদিছে প্রথমতে চোৱা এই কোয়েশ্চনটো চাব হলে এই কোয়েশ্চনৰ যিকেইটা কোয়েশ্চন আছে এই কোয়েশ্চন কেইটা তোমালোকৰ পুলিচৰ কথা নিয়াত বহুত ধুনীয়াকৈ আছে আৰু লগতে কে এল কাপুৰতো ধুনীয়াকৈ থাকিবই যদি তোমালোকে কে এল কাপুৰ নাই পুলিচৰ কথা নিয়া কোয়েশ্চন কেইটা কৰিব পাৰা তাত বহুত ধুনীয়াকৈ আছে চ' এইটো কোয়েশ্চন যদি চাব যোৱা তোমালোকৰ কাৰণে চোৱা প্ৰথমতে আমি কি কৰোঁ মই লিখিছো ওৱান মোল ৱাটাৰ প্ৰথমতে কিমান আছে 10 ডিগ্ৰী চেলচিয়াছৰ আছে তাক আমি কিহলৈকে নিব লাগিব ওয়ান মোল ওয়াটার প্রথমতে আমি কিমান লাগে নিউ প্রথমতে আমি তার টেম্পারেচারটো কোন কইব লাগিব টেম্পারেচারটো কিমান লাগে কোন কইলু 0 ডিগ্রি সেলসিয়াস ঠিক আছে তার পিছত 0 ডিগ্রি সেলসিয়াস কোন করা পিছত তার পিছত নেক্সট 1 মোল
वाटर वन मोल वाटर जीरो डिग्री सेल्सियस आनिला जीरो डिग्री पर एबार की करबो लगे वन मोल वाटर पर ता की करबो लगे फेज टू चेंज करबो लगे आमी फेज चेंज करिम फेज चेंज करले किमान पाबा तार जीरो डिग्री सेल्सियस नाउ अगेन की आइबो वन मोल आइस जीरो डिग्री सेल्सियस ताके एबार की करबा टेम्परेचर टू चेंज करि एबार किमान लगे निबो लगे वन मोल आइस माइनस 10 डिग्री सेल्सियस ठीक है 10 डिग्री सेल्सियस ले लई गला ठीक है जितिया तुमलके म बस्तुर क जितिया तुमलके एटा फेजरे थका इतु वाटर अपरा अनटा वाटर लगे माने टेम्परेचर टू चेंज करिसा तितिया आमी एन्थाल्पी चेंज टू कने के लिखु डेल्टा एच इक्वल टू एन सीपी डीटी एन सीपी डीटी ठीक है आरो जदि तुमलोग माने एटु की बोली कय যদি তোমালোকে ফেজ টু চেঞ্জ কৰা ফেজ টু চেঞ্জ কৰিলে আমি কি কৰিব লাগিব n ইনটু ডেল্টা h অফ ফিউজন ডেল্টা h অফ হেয়া ফ্রিজিং এনেকে লিখিব লাগিব ঠিক আছে আমি গুটা গেটা ইয়া ইয়াতে সোয়া প্রথম কি এটো এনথালপি নাম দিছো ধৰা আমি ডেল্টা h1 এটো এনথালপি নাম দিছো আমি ডেল্টা h2 আৰু এটো এনথালপি নাম দিছো আমি ডেল্টা h3 সো যদি ক্যালকুলেট কৰিব যোৱা ডেল্টা ফাইনাল ডেল্টা h কি হ'ব ডেল্টা h1 प्लस डेल्टा एच टू प्लस डेल्टा एच थ्री सो एच वन टू की तुम्हारे एन सी पी अफ वाटर की लिकुईड इंटु डेल्टी ठीक है यू पाला तार एन यूत की तुम लोग बस्तु की फ्रीजिंग वाटर टू जीरो डिग्री सेल्सियस आइसल फ्रीजिंग বা ডেল্টা এইচ অফ ফিউজন ঠিক আছে সো এটুত কি হব তোমালোকৰ যেহেতু ওয়াটারৰ 0 ডিগ্রি সেলসিয়াস ওপৰ ইয়াটা দিছা সো তোমালোকে ইয়াতে কিটো দিয়া আছে সিপি অফ ওয়াটার সলিড ইমান ইমান দিয়া আছে তোমালোকৰ ডেল্টা এইচ অফ ফিউজন তোমালোকৰ কাৰণে দিয়া আছে কেৱল এটা বস্তু সোৱা ইয়াতে তোমালোকৰ কি হব যেতিয়া তোমালোকে লিকুইডৰ পৰা সলিডলৈকে আনিবা বস্তুটো বুজা লিকুইডৰ পৰা যেতিয়া সলিডলৈকে আনিবা তেতিয়া তোমালোকৰ কি হব এনট্ৰপি ডিক্রিজ হব সো হেই হিচাপত যদি সাব যোৱা माइनास कारण क्यों आम फ्यूजन दिया फ्रीजिंग ठीक है सो नेक्स्ट तुम लोग कैलकुलेट कर लबा निजे नेक्स्ट तुम लोग फेज सेम आछे आइसर पर आइसर लेके आइसे सो एन सी पी आइस लिखा इंटु डेल्टी ठीक आछे आरो केलकुलेट कोइले एटुर वैल्यू बाबा 0.753 किलो जूल पर फिजिकल केमिस्ट्री इमान इजी नहय रे 0.753 किलो जूल पर मोल तार पिसत एटुर वैल्यू बाबा तोमालोकर एटुर वैल्यू केन बाबा माइनास 6.03 किलो जूल पर मोल और इटर वैल्यू पबा माइनास 0.368 किलो जूल पर मोल ठीक है एक गुटेखिनि पबा एक गुटेखिनि कैलकुलेट कोइले तुम लोग ऑप्शन कौन तो ऑप्शन सी टू आइबो ठीक है ऑप्शन सी टू कैलकुलेट कर लबा तुम लोग ना भिडियो तो बेसि दीघल हम ओके नेक्स्ट क्वेश्चन चुना ভেপার প্রেসার অফ ওয়াটার এট 95 ডিগ্রি সেলসিয়াস এন্ড 100 ডিগ্রি সেলসিয়াস আর কিমান কিমান দিয়া আছে তোমালোক 95 আর 100 কিমান দিয়া আছে 634 আর 760 এমএম অফ মার্কিউরি দিয়া আছে ক্যালকুলেট দা মোলার হিট অফ ভেপারাইজেশন ডেল্টা এইচ অফ ভেপারাইজেশন অফ ওয়াটার বিটুইন 95 ডিগ্রি সেলসিয়াস এন্ড 100 ডিগ্রি সেলসিয়াস এর ভিতর তোমালোক উলাব দিছে সো এটু ডাইরেক্টলি ফর্মুলা যেটু জানা তোমালোক প্রসিয়াস ক্যালকুলেশন এলএন পি2 বাই পি1 ডেল্টা এইচ অফ ভেপারাইজেশন डेल्टा एच ऑफ वेपराइजेशन बाय आर वन बाय टी वन माइनस टी टू ठीक है सो वन बाय टी वन माइनस टी टू आमार कारणे सोआ आमार कारणे टी वन आछे 95 डिग्री सेल्सियस सो टी वन 95 डिग्री सेल्सियस जितिया थाकिबो एटुक जदि केल्विन लके निया 368 केल्विन आरो टी टू आछे आमार कारणे 100 डिग्री सेल्सियस सो यू कि तुम लोग जाना 373 केल्विन सो तक नेक्स्ट आज पी वन
পি ওয়ান আছে 634 mm আর পি টু আছে 760 mm. সো নাও যদি তোমালকে সাব যা এলএন এলএন কি আইব এলএন পি টু বাই পি ওয়ান 760 বাই 634 ডেল্টা এইচ অফ ভেপোরাইজেশন আমাক উলাব দিছে আর টু তোমালকে কিমান জানা আর টু তোমালকে যেহেতু এটু জুল পার কেলভিন পার জুলত আমি যেহেতু এইটু বস্তু আমাক কি দিয়া আছে কিলো জুলত দিয়া আছে সো এইটু কি করো আমি কিলো জুলত ডাইরেক্টলি লৈ যাও 8.314 ইনটু 10 টু দি পাওয়ার মাইনাস 3 আর 1 বাই টি ওয়ান টি ওয়ান টু কিমান আছে আমার কানে 368 আর এইটু আছে 373 সো ডেল্টা এইচ অফ ভেপোরাইজেশন ডেল্টা এইচ অফ ভেপোরাইজেশন যদি তুমি সাব যা ডেল্টা এইচ অফ ভেপোরাইজেশন তোমালকে যদি সাব যা কিমান পাবা 41.363 কিলো জুল পার মোল এইটু ক্যালকুলেট কৰি লবা মই আৰু ক্যালকুলেট নকৰো 41.363 পাবা ঠিক আছে এটা বস্তু হৈ যাব তোমালোকৰ নেক্সট কোৱেশ্চনটো কি দিছে ইথার বয়লে 33.5 ডিগ্রি সেলসিয়াস এট 1 এটিএম প্রেসার ইথারটো কিমানত বয়ল কৰে ইমানত বয়ল কৰে 1 এটিএম প্রেসার এট হোৱাট টেম্পারেচার উইল ইট বয়ল এটা প্রেসার অফ 750 এমএম কিমান প্রেসার থাকিব যদি ই প্রেসারটো যদি 750 এমএম কৰি দিও গিভেন দ্যাট হিট অফ ভেপোরাইজেশন অফ ইথার ইজ 369.86 জুল পার গ্রাম দিয়া আছে ঠিক আছে কোয়েশ্চনটো অলমান ট্রিকি দেই চাই লোৱা তোমালোকে এটা বস্তু চাই লোৱা যিটো পিটু মই দাদাখিনি লিখিলো যিটো পিটু দিয়া আছে সেই পিটুটো দিয়া আছে 750 mm অফ মার্কিউরি আৰু পি ওয়ান দিয়া আছে আমাৰ কাৰণে 1 atm অর 1 atm দিলে জানা আমি যদি মার্কিউরি নিব যাও mm 760 mm অফ মার্কিউরি এইটো লৈ গলো তাৰপিছত টেম্পারেচার যিটো টি ওয়ান দিয়া আছে সেইটো কিমান দিয়া আছে 33.5 ডিগ্রি সেলসিয়াস 33.5 ডিগ্রি সেলসিয়াস অর ইউ ক্যান সে 306.5 কেলভিন সো নাও আমাক কি উদিছে এই নেক্সট টি টু টু উদিছে বাট আমাক ডেল্টা এইচ অফ যেটো ভেপোরাইজেশন দিয়া আছে হেই ভেপোরাইজেশনটো কিমানৰ ভ্যালুটো দিয়া আছে 369.86 জুল পাৰ গ্রাম 369.86 জুল পার গ্রাম ইয়াক আমি মনলৈকে লৈ যাব লাগিব 369.86 ইনটু 18 গ্রাম পার মোল আৰু এইটো আছিলে জুল পার গ্রাম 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 কেনসেল আউট যিটো ভ্যালু পাবা এইটো পাবা তোমালোকে জুল পার মোলত পাবা ঠিক আছে সো এগেইন ক্লোসিয়াস কেপলার ইকুয়েশন এলএন পাই বাই এটা পুট কৰিবা এলএন পি টু বাই পি ওয়ান ডেল্টা এইচ অফ ভেপোরাইজেশন বাই আর 1 বাই টি ওয়ান মাইনাস টি টু সো আর ভ্যালু জানা তোমালকে ডেল্টা এইচ অফ ভেপোরাইজেশনের ভ্যালু পাই গলা সো এল এন পি টু বাই পি ওয়ান পাই গলা ডেল্টা তোমালোকৰ গোটেই টেম্পারেচার টি টু টু তোমালকে উলাই দিব পারিবা সো টেম্পারেচার টি টু টু যদি আহে টেম্পারেচার টি টু টু তোমালোকৰ কিমান আহিব 305.9 কেলভিন 305.9 কেলভিন সো এইটো তোমালোকৰ কিমান আহিব যদি অলমোস্ট হেয়া কৰা কিমান আহিব 32.9 কি হ'ব ডিগ্রি সেলসিয়াস অর ইউ ক্যান সে 33 ডিগ্রি সেলসিয়াস ঠিক আছে সো এইটো তোমালোকে পাবা অপশন ঠিক আছে 33 ডিগ্রি সেলসিয়াস ওকে বুঝি পাইছা আরামসে হৈ যাব ক্যালকুলেট কৰি লবা নেক্সট হল ফর এন এন্ডোথার্মিক রিয়েকশন কারেক্ট স্টেটমেন্ট ইজ সো আ কারেক্ট স্টেটমেন্ট এন্ডোথার্মিক রিয়েকশনত বন্ড ইন প্রোডাক্ট আর উইকার এন্ডোথার্মিক রিয়েকশনত কি হ'ব তোমালোকৰ এন্ডোথার্মিক রিয়েকশন মানে কি টেম্পারেচার বেছিকে দিব লাগিব টেম্পারেচার বেছিকে দিয়া মানে রিয়েকটেন্টৰ যিটো বন্ড আছে হেডাল বন্ড বেছি স্ট্রং সো এখানে কোনটো কোৱেশ্চন হ'ব আনসার বন্ড ইন প্রোডাক্ট আর উইকার দেন দোজ ইন রিয়েকটেন্ট ঠিক আছে এইটো হ'ব হাউ মেনি ক্যালোরি আর রিকোয়ার্ড টু হিট How many calories are required to heat 40 gram of argon from 40 degree Celsius to 100 degree Celsius at constant? কি বুলি কৈছে তোমালোকক ভলিউম বুলি কৈছে কিমান ক্যালোরি লাগে 40 গ্রাম আর্গন হিট কৰিব কানে কিমানৰ পৰা 40 ডিগ্ৰী সেলসিয়াসৰ পৰা 100 ডিগ্ৰী সেলসিয়াস আনিব কানে ঠিক আছে সো এইটো কোৱেশ্চনত তোমালোকে কি কৰিব লাগিব সো আমি এটা বস্তু জানো আর্গনটো কি হয় আর্গন হল
মনে মনে চাই থাকা বস্তুটো মনে মনে বোলে মনোযোগ দি চোৱা আৰ্গনটো কি হয় মনোএটমিক গেছ মনোএটমিক গেছৰ মানে সিভি কিমান আছিলে সিভি হল তোমালোকৰ যদি চাব যোৱা 3 কেলৰি পাৰ মোল 3 কেলৰি পাৰ মোল আৰু তোমালোকৰ সিপি সিপি কিমান হ'ব 5 কেলৰি পাৰ মোল 5 কেলৰি পাৰ মোল শুনাও আমাক কি দিছে এটো কিয় তোলা কৰিছে কনস্ট্যান্ট ভলিউমৰ তোলা কৰিছে সো আমি কি কৰিম সিভি তে লম সো ঠিক আছে সো তোমালোকক যদি হুদিছে হাউ মেনি কেলৰি মানে ডেল্টা এইচ টো ওলাই ললে হৈ গল ডেল্টা এইচ তোমালোকৰ সিভি ডেল্টি সো সিভি কিমান আছে 3 কেলৰি পাৰ মোল আৰু ডেল্টি ডেল্টি কিমান হয় ডেল্টি তোমালোকৰ কিমান আহিব ডেল্টি তোমালোকৰ কাৰণে কিমান আহিব 16 ডেল্টি আহিব 60 সো তোমালোকৰ 180 এটো কেলভিনত আহিব আৰৰ ভ্যালুটো তুমি ইমান পালা তোমালোকৰ কাৰণে এটো কিমান পাবা 60 60 কেলভিন সো এটো তোমালোকৰ কিমান আহিব 180 কেলভিন আহিব ঠিক আছে 180 কেলৰি আহিব ওকে এটো সো মনত কৰিলে হৈ গ'ল তোমালোকৰ 180 কেলৰি আহিব ওকে তোমালোকৰ এটো লিখিবা কেলৰি পাৰ মোল পাৰ কেলভিন ঠিক আছে নেক্সট কোয়েশ্চন চোৱা মোলার হিট ক্যাপাসিটি অফ ওয়াটার ইন ইকুইলিব্রিয়াম উইথ আইস এট কনস্ট্যান্ট প্রেসার ইজ সো এটো দিছে আমাক মোলার হিট ক্যাপাসিটি অফ ওয়াটার ওয়াটারৰ মোলার হিট ক্যাপাসিটি হলো বলিছে উইথ ইন ইকুইলিব্রিয়াম উইথ আইস আইস তার ইকুইলিব্রিয়ামত তোমালোক কি হয় বসন চোৱা আমাক মানে সিপি উলা বলিছে সিপি উলা বলিছে সিপি উলা বলিলে আমি কি জানো ডিকিউ বাই ডিটি এট পি সো এটা বস্তু এট ইকুইলিব্রিয়াম এট ইকুইলিব্রিয়াম ডিটি ইজ ইকুয়াল টু জিরো সো ডিটি ইজ ইকুয়াল টু যেহেতু জিরো হব সিপি টেন্স টু কি হব ইনফিনিটি মানে আমার অপশন কোনটো কারেক্ট হব অপশন সি টু তোমালোকৰ কারেক্ট হব ঠিক আছে সো এইখিনিলৈকে আজি কাৰণে যথেষ্ট তোমালোকক মই পিডিএফটো ডেসক্রিপশনত দি দিম যদি ভিডিওটো শেষলৈকে চাইছা তোমালোকৰ ভাল লাগিছে মাজতে অলপমান মই কনফিউজ হৈছিলোঁ সেইটো কাৰণে সৰি তাৰ কাৰণে সো আজি ভিডিওটো আমি ইমানতে সামৰিছোঁ ওকে বাই থেংক ইউ ফৰ ৱাচিং